দাদা, যেহেতু আজি ভোগালীবোৰ উৰুকা, আপোনালোকৰ ইয়াত কেতিয়া পৰা এয়া হাত ধৰিছে? এয়া হাত ধৰিছে আচলতে মাঘৰ বিহু বুলিলে সাধাৰণতে সকলো এটা ধাৰণা যে মাঘৰ বিহুত জেওৰাই হওক, হাঁহ হওক বা অন্যান্য শাক পাচলিকে ধৰি এনেকুৱা ধৰণৰ ল'ৰাবোৰে সাধাৰণতে চুৰ কৰে। এইটো এটা নিয়ম বুলিয়ে আজিৰ যুগ যুগান্ত ধৰি প্ৰচলিত হৈ আহিছে। কিন্তু কথা হ'ল কি, এতিয়া সময় সাপেক্ষে আজিৰ যুগ এই যুগত বা এই সময়ত কিছু চুৰ কৰাটো অলপ মানে সমস্যা আহি পৰিছে। কাৰণ কেলে মানুহৰ যিহে মহঙা দিন আহিলে, সেইটো কাৰণে অলপ অসুবিধা হৈছে। তথাপিও পৰম্পৰা ৰক্ষা কৰি আমাৰ ইয়াৰ যিখিনি ডেকা যুৱক আছে, যুৱকসকলে যাতে কাৰো অনিষ্ট নহয়, সকলোৱে মানে যাতে কিবা অকণমান আৰু ইঘৰৰ পৰা অলপ সিঘৰৰ পৰা অলপ তেহেঁতৰ লগত যিখিনি ল'ৰাই সহযোগ কৰি মেজি মানে সাজিছে বা অংশগ্ৰহণ কৰিছে, ল'ৰাখিনি ঘৰৰ পৰাই জেওৰাই হওক, নঙলাই হওক, কিবা শাক পাচলিয়ে হওক, হাঁহেই হওক, যদি সিহঁতৰ লগৰবিলাকৰ ঘৰত থাকে তেতিয়া এইটো নিছে, নিনিয়া নহয়, তেনেধৰণে নি এটা ফূৰ্তি কৰি আমাৰ মাঘ বিহুটো উপভোগ কৰিছে বা উদযাপন কৰিছে। ভাল লাগে এইখিনি, কাৰণ কেলৈ আমিও এটা সময়ত তেনেধৰণে পাৰ কৰিছিলোঁ। এতিয়া আমাৰ পিছৰ চামে এইখিনি কৰিছে, আমিও মানে ভাল লাগে এইখিনি কৰিলে। অন্য একো নাই, খালি লোকচান নোহোৱাকৈ কৰিব লাগে সকলোৱে, যাতে বিশেষভাৱে লোকচান নহয়। যিটো মানে ধৰক কাৰোবাৰ বেয়া এতিয়া এখন যদি উঘালি লৈ যায়, শাক পাচলি থকা, খেতি পথাৰ থকা, তেনেকুৱা হ'লে অলপ অসুবিধা হয়। যায় এনেই ভগা ক'ৰবাত পৰি আছে, কিবা বাঁহ এডাল পৰি আছে, কিবা এডাল পৰি আছে, বা নঙলাডালকে লৈ গ'লে, নঙলাডাল নিলেও সিমান অসুবিধা নহয়। তেনেধৰণে কৰিলে একো নাই, সকলোৱে ভালেই পায়। বিশেষকৈ হাঁহ চুৰটোত আমি দেখা পাইছিলোঁ যে কেইবাজনো এটা ফোন, যিহেতু মধ্য নিশা আমি দেখা পাইছিলোঁ যে বিশেষভাৱে কেইবাজন যুৱকে গৈ হাঁহ চুৰ কৰিব গৈছে, বৰ এটা ধুনীয়া এটা প্লেনিং কৰি গৈছিলে। আচলতে সেইটো তেওঁলোকৰ লগৰ ল'ৰা ঘৰলৈকে গৈছে, পিছত গম পাইছে যে আজি এনে সিহঁতি নিবই হাঁহ। গতিকে সিমান সকাহ বধা কৰা নাই, কিন্তু ভাল লাগিলে দৃশ্যটো, আমিও উপভোগ কৰিছোঁ, ভাল লাগিলে, ময়ো আছিলোঁ লগতে চাইছোঁ ইহঁতৰ সেইখিনি। আৰু ঘৰৰ মানুহ পিছত হাঁহিছে, কৈ মেলি নে খাইগৈ আৰু বহাগ মাঘৰ বিহু, যেতিয়া এদিন খাবই আৰু খাবই, সেইটো কথা নাই, ৰাখিছোঁ তহঁতৰ কাৰণে। তেনেকৈ জেওৰা এখন নিছে, মোৰো নিছে কিবা এটা, মই ভালেই পাইছোঁ, নে ময়ো তাতে অকণ ফূৰ্তি কৰিম, ভাল লাগিব এইদৰে। অঁ ধন্যবাদ।